আমাৰ ৰঙা ফটকাৰে গুটেই বিলাকে কৰি আছে খুব ধুনিয়া কৈ যে গানটো আপোনালোকে আৰু বেছি এনজয় কৰক বিহু নমস্কাৰ স্বাগতম জনাইছো মোৰ আন এটি ভিডিঅ'লৈ ডাইৰেক্ট দিলছে মই এতিয়া আছো ডুবাই ডুবাই নাই আমাৰ অসমৰ ডুবাই চন্দ্ৰপুৰত আছো এইফালে ধ্ৰুৱ আছে এটা খুব সুন্দৰ অসমীয়া গীতৰ শ্বুটিং চলি আছে অসীম গগৈয়ে কৰিঅ'গ্ৰাফি কৰিছে অসীম দাৰ লগত মোৰ এটা খুব ভাল সম্পৰ্ক তেওঁ ফোন কৰিলে ভূখন তুমি আহিব লাগিব বৰপেটাত আছিলোঁ চ' অহাকালি আমাৰ পিকনিকো আছে ইউটিউব অসমৰ পিকনিক খুব ধুনীয়া লোকেশ্যন আপোনালোকে দেখিছেয়ে চন্দ্ৰপুৰ ফালে শ্বুটিং হৈ আছে কাৰ গান কোন আছে গোটেইখিনি আপোনালোকে গম পাব ভিডিঅ'টোত চাই থাকক ভিডিঅ'টো এইফালে আমাৰ বিবেক বহু দিনৰ মূৰত বছৰৰ মূৰত কি হয় ভাল বহুত ভাল আৰু এইফালে বাৰ্বি কথা পাতি আছো বেক টু বেক বুলি ক'ব নোৱাৰি কিন্তু এতিয়া যিহেতু বিহু পাইছেহি গতিকে বিহুত দুই তিনিটা মই গীত কৰিলোঁ আৰু তাৰে ভিতৰত এই গীতটি নাম আমি ফটকা ৰঙা ৰঙা ফটকা তাৰমানে বেকগ্ৰাউণ্ডত দেখিছে চাগে ৰঙা ফটকা বুলি ক'লে আমি সেই জলকীয়া বমটোৰ কথা আমি মনত পেলাওঁ গতিকে তাৰ এই ৰঙা ফটকাৰ ওপৰতে মানে বনাইছে ৰঙা ফটকা কি হয় কি নাই সেইটো আপোনালোকে জানিবলৈ পাব আপোনালোকে সকলে চাব লাগিব গীতটি আৰু কনচেপ্টটো বহুত ভালকৈ বনাইছে বুলি শুনিছোঁ তাৰমানে মানে এটা কমেডি কনচেপ্ট লৈছে আৰু তাৰ মাজতে অকণমান ৰোমেণ্টিকো আছে আৰু অকণমান বিহু হেজত আমি ওলাইছোঁ সকলোবোৰ আপোনালোকে এটা ধুনীয়া মিক্স মানে ক'ব পাৰি আৰু এটা ফিউজন কৰা গীত হয় ফিউজন কৰি এটা গীত বনাইছে গতিকে ভাল হ'ব সকলোৱে আৰু বাৰ্বি এইটো গানত লগ পাইছিলোঁ গানটো বহুত বেছি মানুহে ৰাইজে আদৰি ল'লে তাৰপিছত কেইটা গান কৰিলা মানে কাৰোবাৰটো ভাল হৈছে কাৰণটো এটাই কাৰণ কৰিঅ'গ্ৰাফাৰ আমাৰ অসীম অসীম দাদাই আমাক কৰিছে কৰিঅ'গ্ৰাফাৰ তো তেখেতে সদায় বেলেগ কৰিব চাই বেলেগ কিবা বস্তু বা প্ৰপাৰ্টি তেখেতে সদায় ইউজ কৰি আহিছে এইবাৰো তেনেকুৱা আপোনালোকে দেখা পাব কি দেখা পাব এইটো গীতটো চাব লাগিব এয়া পুৰা ড্ৰেছ চাপ মিলাইছে ধুনীয়াকৈ কি ক'বা ৰাইজক ৰাইজক পোনপ্ৰথমে হেপী নিউ ইয়াৰ আৰু গানটো ভালছে আপোনালোকে আগুৱাই লৈ যাব আৰু এতিয়া ৰঙা ফটকা ওলাইছে নতুনকৈ আৰু আমি বিচাৰোঁ যে অফক'ৰ্ছ যে গানটো আপোনালোকে আৰু বেছি কি ক'ম এনজয় কৰক বিহুত বজাওক আৰু নিজে ফিল কৰি কেনে নাচক তেতিয়া আমাৰ নিজৰো ভাল লাগে যে আমি ইমান ভাল এটা মেছেজ কনভে কৰিব পাৰিছোঁ আৰু মানুহক ফূৰ্তি দিব পাৰিছোঁ মনত নাচিবলৈ চ' থেংক ইউ আৰু এই মই পৰিচয় কৰাই দি আছোঁ ৰাজা ভূঞা নমস্কাৰ আমাৰ এই গানটোৰ কণ্ঠশিল্পী আৰু খুব ধুনীয়াকৈ গাইছে গানটো শুনি প্ৰথমবাৰতে ভাল লাগিছে কিছুমান গান থাকে কি জানে তোমাৰ যে এবাৰ শুনিলা দুবাৰ বহুবাৰ শুনিব লাগে তাৰপিছত ভাল লাগে কিন্তু এইটো গান তোমাৰ বহুত শুনাৰ লগে লগে ভাল লাগিছে চ' কি ক'বা কি ক'ম মানে সকলোলৈ প্ৰথমে নমস্কাৰ নতুন কাম কৰিছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভাল পাব এফালে দাদাই শুনিলে আৰু অসমৰ ৰাইজে যাতে আদৰি লয় সেইটো আশা বিহুৰ আগে আগে সকলোলৈ আগবঢ়াই দিম আৰু এটি খুব বিয়া ফিল্ডো আছে গানটোত গাঁৱলীয়া এটা ফিল আছে আগৰখিনিত গাঁৱলীয়া ফিল্ডটো পাব আৰু গানটো তোমাৰ সেই কোনে লিখিছে কোনে মিউজিক কোনে কৰিছে লিখিছে আমাৰ সকলোৱে মৰমৰ অসমৰ লাতুমণি ৰাজকৰদা লাতুমণি দাই লিখিছে লাতুমণি দাই লিখিছে আৰু এফালে মিউজিক কৰিছে আমাৰ মোৰ বন্ধু ৰেক্স বৰো ৰেক্সে কৰিছে তেনেকৈ আৰু কৰিঅ'গ্ৰাফি কৰিছে আমাৰ পৰিচয় অসীম দা অসীম গগৈ ইয়াৰ আগতে তুমি গানটো কৰিছা চাগে গান কৰিছোঁ কিন্তু ধৰি লওক ডাঙৰকৈ হিউজলি এইটো প্ৰথম নেকি এইটো প্ৰথম হিউজলি তাৰমানে চ' এইটোত একদম ধামাকা হ'ব আৰু খুব হিউজলি কৰিছে দেখিছে পিছফালে নাচনি ৰঙা ফটকা
পুরা রঙা ফটকা রঙা ড্রেস পিন্ধি পুরা বহুত কেজনে পুরা চারিফালে আছে পিছফালে শুভয় আজি প্রথমবারের কারণে এনেকা শুটিং দেখিছে গানের শুটিং ফার্স্ট টাইম দেখি আছে প্রথমবার কারণে দেখাব লইছো তাক আজি বিয়াত ভাল লাগিছে বলে বিয়াইন্ড দা সিন গুলা সাই বহুত বেশি ভাল লাগিছে ফার্স্ট টাইম দেখিছে কেনে করে কোরিওগ্রাফারে কেনে কই হিকাই নাচনি বিলাকক দেখাই দে মই অলরেডি দেখালু কেনে কই দেখাই দে কেনে কা স্টেপ হয় মই আগতে দেখিছো বলে দেখি থাকো ই প্রথম দেখিলে আজি রঙা পিন্ধি আছে পুরা পুরা ঘর কত আমার নারঙ্গীতে বেশি রোদ নয় দিয়া বুড়িয়া ভাল লাগে লগ পাই নিশ্চয় নিশ্চয় হব বার্বিক দেখিছিলে নীল আকাশৰ লগত ৰেণু গীতটিত খুব সুন্দৰ এটি গীত আৰু খুব বেছি জনপ্ৰিয় হৈছিলে আৰু তেওঁৰ অভিনয় খুব বেছি ভাল হৈছিলে খুব সুন্দৰ হৈছিলে ইফালে মেইন মানুহ প্ৰিয় কোৰিঅগ্ৰাফাৰ অখিমদা যি কি নহওক অখিমদা কি খবৰ হেপি নিউ ইয়াৰ প্ৰথমতে থ্যাংক ইউ সেম টু ইউ লগতে ভূপনৰ যিখিনি ইউটিউবাৰ মানে তেখেতৰ লগত আছে গোটেই পৰিয়ালবৰ্গ সবকে মই হেপি নিউ ইয়াৰ জনাইছোঁ নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু খুব ভাল লাগিছে তেখেত নাহে কিন্তু মই বহুত জোৰ কৰি মইছোঁ অন্ততঃ জানুৱাৰী মাহটো মানে প্ৰথম বছৰটো মোক না নক'বা খুব ৰিকুৱেষ্ট কৰাৰ কাৰণে আহিছে থেংক ইউ বৰপেটাৰ পৰা আহিছোঁ য়েছ বৰপেটাৰ পৰা সি আহিছে অন্ততঃ ৰিকুৱেষ্টটো সি ৰাখিলে তো খুব বেছি ভাল লাগিছে আমি খুব ধুনীয়াকৈ এটি গীত কৰি আছোঁ ৰুবি প্ৰডাকশ্যনৰ বেনাৰত যোৱাবাৰ আমাৰ ৰেণুটো সকলোৱে চাইছে বহুত বেছি ভাল লাগিছে আৰু অখিমদাৰ কাম মানে বহুত হিউজ হয় মই যিমান এটা আগতে লাষ্ট মই অখিমদাৰ সিহঁতে আহিছিলোঁ মই এনেকুৱা আহিব টাইমো নাপাওঁ একচুৱেলি চ' সেইবাৰে বহুত বেছি হিউজ বা তাৰ আগতে যিকেইটা কৰিছে গোটেইকেইটা হিউজ আৰু এইবাৰ দেখিছে ৰঙা ফটকা ৰঙা ফটকা চ' আৰু কনচেপ্টটো বেলেগ আৰু ৰিলিজ কেতিয়া হ'ব ৰিলিজটো আমি 8 তাৰিখে ৰিলিজ কৰিম জানুৱাৰী মাহৰ খুব কম সময় গতিকে এতিয়া আমি যিমান পাৰোঁ সোনকালে আমি গানটো ৰিলিজ কৰিবলৈ ট্ৰাই কৰিছোঁ গতিকে আমাৰ লগত আছে খুব ধুনীয়াকৈ ৰঙা ফটকা সজাই পৰাই তুলিছে নানু আছে চুমি আছে সৰু আছে আৰু সকলোৱে জানে প্ৰযোজক ৰিপু বৰগোহাঁই তেখেতে খুব ধুনীয়াকৈ আছে লাটুমণি খুব ধুনীয়াকৈ লাটুমণি ৰেক্স বৰ মিউজিক সংগীত গোটেইখিনি খুব ধুনীয়াকৈ কৰিছে আশা কৰোঁ নাং বাৰ্বিক আপোনালোকে আকৌ মৰম দিব বিবেকে ধুনীয়াকৈ এক্টিং কৰিছে আৰু বহুত জড়িত হৈছে কৃষ্ণ সাহা মণি ৰাজ কৰ এডিটৰ চব সমূহ ইউনিটৰ সকলোৰে নাম ক'ব নোৱাৰি শেষৰ মুহূৰ্তত আছোঁ আমি এতিয়া গতিকে পুনৰবাৰ আপোনালোকক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ নৱবৰ্ষৰ আৰু এই ৰঙা ফটকাটো অ' য়েছ মই এইটো কথা ক'লে পাহৰি বেয়া হ'ব সিদ্ধাৰ্থ দা আছে পপুলাৰ এক্টৰ অতুল পাচনি ৰমেশ চাজু আছে মানস আছে আৰু প্ৰতিভা বাইদেউ আছে গতিকে আমি বহুত এটা বেলেগ এটা ড্ৰামা কৰিব ওলাইছোঁ ড্ৰামাটো খুব ভাল পাব চাগে অসমৰ ৰাইজে গতিকে তেওঁলোকৰ কথা নক'লে ভুল হ'ব খুব চিনিয়ৰ পাৰ্চন গতিকে আশীৰ্বাদ কৰিব যাতে ৰঙা ফটকা এইবছৰ ছুপাৰ ডুপাৰ হিট হয় থেংক ইউ থেংক ইউ থেংক ইউ চ' মাছ বিৰাট ভাল লাগিলে বেষ্ট উইচেছ থাকিলে আৰু এতিয়া অখিমদা পুৰা ব্যস্ত আছে পুৰা লাষ্ট টাইম লাইভ যাব যাব এতিয়া দৌৰা দৌৰি অ'কে যাওক অ'কে থেংক ইউ অ'কে থেংক ইউ থেংক ইউ থেংক ইউ এইটো কেনেকুৱা ছিকুৱেঞ্চ চলি আছে এইটো ছিকুৱেঞ্চটো হৈছে আমাৰ বিবেকে ছোৱালীজনীক কয় যে মই বিয়াখন পাতিম তোমাক মোৰ মায়ে তোমাক বোৱাৰী বুলি ভাবিব ধুনীয়াকৈ মৰম কৰিব তো বিবেকে নাচি আছে বোৱাৰী তাৰ এজনী নহয় তো কেইবাজনেও বোৱাৰী কৰিব যেন পাইছোঁ বিবেক এটা বোৱাৰী নহয় তাৰ বহুত বোৱাৰী আছে লোকেশ্যনটো খুব ধুনীয়া দেই হ'বনে ভালে আমাৰ ৰঙা ফটকাৰে গোটেইবিলাকে কৰি আছে খুব ধুনীয়াকৈ পুৰা ৰঙা ৰঙা একেবাৰে ধুনীয়া লাগিছে তোমাৰ ঘৰ ক'ত ওচৰতে নে হেঙেৰাবাৰী ন ওচৰে পাজৰে গোটেই কেইগৰাকী আমাৰ আছে এইবিলাক ধুনীয়া লাগিছে সকলোকে গতিকে হিউজ হেৰি এখেত হ'ল বহুত পুৰণা মোৰ এগৰাকী ভাইটি কাৰণ মোৰ বি ৱাই পি শ্বৰ্ট ফিল্মৰ আপোনালোকে কেতিয়াবা ড্ৰোন শ্বট দেখিছে বহুত দুবছৰমান আগতে মডাৰ্ণ সৰস্বতী এখেতে লোৱা যি কি খবৰ বৰ্তমান একবাৰ কৈ দিয়া গোটেইখিনি নামটো কৈ দিয়া নামটো ৰিয়ান শইকীয়া আৰু এই গানটোত ড্ৰোন চলাই আছোঁ এই গানটো নহয় মেক্সিমাম অসমীয়া গীতত এখেতে আমাৰ ড্ৰোন চলাই দেখোঁ মই মেক্সিমামত এতিয়া যোৱা মাতি আছে ড্ৰোন মাতি আছে যোৱা ভিডিঅ'টো এইখিনি আছিলে আপোনালোকে কেনেকুৱা পাইছে জনাব নাপাহৰিব আৰু ৰঙা ফটকা আহি আছে সকলোৱে যাতে আদৰি লয় সেইটোৱে আশা কৰিছোঁ আৰু ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰিব নাপাহৰিব লাভ ইউ অল ডাইৰেক্ট দিলছে থেংক ইউ